সমাপ্ত হৈছে যি হিরো ইন্ডিয়া সুপার লীগর গুয়াহাটীত অনুষ্ঠিত হওয়া প্রথমখন খেল। হায়দ্রাবাদ বনাম নর্থ ইস্ট ইউনাইটেড আছিল আর এখন তীব্র উত্তেজনাময় খেল প্রথমের পরে হয়েছিল। আর একটা কথা কবলে গেলে যে নর্থ ইস্ট ইউনাইটেডের উপর যে আস্থা প্রকাশ রাখিছিল সমগ্র উত্তর পূর্বাঞ্চলে, কিন্তু সেই অনুপাতে এক হতাশাজনক খেল প্রদর্শন করা সক্ষম হল। ইয়ার প্রতিজন দর্শকে যি আশা লৈ আহিছিল নর্থ ইস্ট ইউনাইটেডক লৈ পেলায়, কিন্তু তেনে আশার পরিবর্তে এক হতাশজনক মন লৈ পেলায় যাবলগীয়া হয়েছে, কিন্তু দুর্বল প্রদর্শন করলে পলাশ চাংমাই আছে মানে হয়েছিল। এটা খেল চালে বহুত ভাল টিম আমার অসমত আছে, উত্তর পূর্বাঞ্চলত আছে। না, গোটেই খেলখন আসলতে নর্থ ইষ্টর যেটো টিম, এই টিমটো একেবারে দুর্বল প্রদর্শন। তেওঁলোকৰ টিম ম্যানেজমেন্ট আসলতে কোরপরা কেনেকে তেওঁলোকে এই টিমটো গঠন কৰিছে টিম ম্যানেজমেন্টে গম পাব। কিন্তু মই ফুটবল বা বিভিন্ন ধরনের প্রধানকৈ ফুটবল খেলৰ লগতে আমি দেখিছোঁ অসমতে ইয়াতকৈ বহুত ভাল প্লেয়ার আছে বা উত্তর পূর্বাঞ্চলত ইয়াতকৈ বহুত ভাল প্লেয়ার আছে। যিবিলাক মানুহে নর্থ ইষ্টৰ টিমটো গঠন কৰিছে এই মানুহবিলাকে অসমলৈ আহক, আমাৰ বা উত্তৰ পূৰ্বাঞ্চললৈ আহক, তেওঁলোকে অসমত হোৱা যিবিলাক আমাৰ ফুটবল টুৰ্ণামেণ্ট, ফুটবল প্ৰতিযোগিতা, উত্তৰ পূৰ্বাঞ্চলত হোৱা যিবিলাক ফুটবল প্ৰতিযোগিতা, সেই প্ৰতিযোগিতা চাওক, আমি সুবিধা কৰি দিম আৰু অসম বা উত্তৰ পূৰ্বাঞ্চলৰ যিবিলাক প্ৰতিভা, সেই প্ৰতিভাক তেওঁলোকে সুযোগ দিয়ক। যে হলিচৰণ নাৰ্জাৰী যিজন ষ্ট্ৰাইকাৰ আছিল অন্যতম ষ্ট্ৰাইকাৰ, তেওঁক কিন্তু ৰিপ্লেচ কৰি কৰা হ'ল, হায়দৰাবাদলৈ পঠোৱা হ'ল হায়দৰাবাদ এফচিত। এই প্ৰসংগত আপুনি কি ক'ব? হলিচৰণ নাৰ্জাৰীয়ে সুন্দৰ খেলিছে, তেওঁ এটা গ'লো দিছে। মই দেখিছোঁ এই গোটেই টুৰ্ণামেণ্টখনৰ ভিতৰত হলিচৰণ নাৰ্জাৰী ওৱান অফ দ্য বেষ্ট প্লেয়াৰ আজি। তেওঁক ৰাখিব নোৱাৰাটো দুৰ্ভাগ্যজনক নহয় নেকি নৰ্থ ইষ্টত? নহয়, নৰ্থ ইষ্টত সেইটোৱেই এটা, এই ফ্ৰেঞ্চাইজিটোৱে কাক কেনেকৈ ৰাখিছে আচলতে, কিমান তেওঁলোকৰ এইটো বেপাৰৰ কথা আমি নাজানো। হ্যাঁ, এটো এটা গোটেই এটা ব্যবসায়, এটা প্রফেশনেল এটা গেম, গোটেই ব্যবসায়টো এর জড়িত হয়ে আছে। কিন্তু নর্থ ইষ্টৰ টিম ম্যানেজমেন্ট মই কৈছোঁ, এতিয়া যিমান পইচা তেওঁলোকে বিদেশৰ পৰা মানে দল গঠন কৰিবৰ কাৰণে প্লেয়াৰ আনিছে, তাতকৈ ভাল প্লেয়াৰ আমাৰ উত্তৰ পূৰ্বাঞ্চলত আছে, তাতকৈ ভাল প্লেয়াৰ আমাৰ অসমত আছে। অসমত যিবিলাক প্ৰতিযোগিতা হৈ আছে, উত্তৰ পূৰ্বাঞ্চলত যিবিলাক প্ৰতিযোগিতা হৈ আছে, সেই প্ৰতিযোগিতাবিলাক চাবৰ কাৰণে মই নর্থ ইষ্টৰ টিম মেনেজমেণ্টক আহ্বান জনাইছোঁ, ধন্যবাদ জনাইছোঁ। এই আছিলে পলাশ চাংমাই, পুনৰবাৰ কৈছোঁ, তেওঁলোকে এখন যি নিৰাশজনক খেল প্ৰদৰ্শন কৰিলে, যিহেতু সবেই সকলোৱে আশা কৰিছিল নর্থ ইষ্ট ইউনাইটেডে এক সুন্দৰ ফলাফল প্ৰদৰ্শন কৰিব। ইয়াৰ পূৰ্বতে যে দুৰান কাপ ফুটবল হৈছিল, দুৰান কাপ ফুটবলত নর্থ ইষ্ট ইউনাইটেডৰ বি টিমটোৱে খেলিছিল, 7 গ'লৰ ব্যৱধানত পৰাস্ত হৈছিল। আজি কিন্তু এই টিমটোৱে খেলিছিল, সকলোৱে আশা কৰিছিল দুৰ্দান্ত প্ৰদৰ্শন কৰিব, কিন্তু 3 গ'লৰ ব্যৱধানত পরাস্ত হয়েছে। মই যখন ফুটবল অনুরোধ আছে, মই আপোনালোকে তেওঁলোকৰ ওচৰলৈ আহিছোঁ। দাদা, ফুটবল খেল চালে কেনেকুৱা পালে? তামাম লাগিছে। নর্থ ইষ্ট ইউনাইটেড লৈ কি ক'ব? নর্থ ইষ্ট ইউনাইটেড আজি ভাল খেলা নাই, ভাল খেলা নাই, কিস্মত বেয়া। নিশ্চিতভাৱে এয়া আছিলে যিসকল ফুটবল অনুৰাগী, আৰু ফুটবল অনুৰাগীসকলে নৰ্থ ইষ্টৰ প্ৰদৰ্শন চাই, হতাশজনক প্ৰদৰ্শন চাই তেওঁলোকে অলপ দুখিত হৈ আহিছে। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, খেল চাই আহিছে, কি ক'ব? একদম ফালতু হয়। এয়া আছিলে ফুটবল অনুৰাগীসকল, পুনৰবাৰ কৈছোঁ যে গুৱাহাটীত ISLৰ প্ৰথমখন খেল অনুষ্ঠিত হৈছে। ISLৰ প্ৰথমখন খেলত নৰ্থ ইষ্ট ইউনাইটেড ধৰাশায়ী হৈছে হায়দৰাবাদ এফচিৰ আগত। ইয়াৰ পূৰ্বতে নৰ্থ ইষ্ট ইউনাইটেডে কিন্তু 1-0 গ'লৰ ব্যৱধানত পৰাস্ত হৈছিল বেংগালুৰুৰ লগত, আৰু যি 3-3 গ'লৰ ব্যৱধানত ড্ৰ খেলিবলৈ সক্ষম হৈছিল হায়দৰাবাদ এফচি মুম্বাইৰ লগত, সেই হায়দৰাবাদ এফচি পুনৰবাৰ যে ক্ষমতা স্থাপন কৰিবলৈ সক্ষম হ'ল গুৱাহাটীৰ ইন্দিৰা গান্ধী নেশ্যনেল এথলেটিক ষ্টেডিয়ামত। কিয়নো নৰ্থ ইষ্ট ইউনাইটেডৰ যি দুৰ্বল প্ৰদৰ্শন, সেই দুৰ্বল প্ৰদৰ্শন কৰাৰ বিপৰীতে কিন্তু হায়দৰাবাদ এফচি এক দুৰ্দান্ত প্ৰদৰ্শন কৰিবলৈ সক্ষম কমল, আৰু নৰ্থ ইষ্টে ইউনাইটেডক প্ৰথমৰ পৰা চাপত ৰাখি 3-16 গ'লৰ ব্যৱধানত তেওঁলোকক পৰাস্ত কৰিবলৈ সক্ষম হ'ল হায়দৰাবাদ এফচি। আৰু ইয়াৰ লগে লগে যি উৎসাহজনক পৰিস্থিতি লৈ পেলাই নৰ্থ ইষ্ট ইউনাইটেড এফচিৰ খেল চাবলৈ আহিছিল, ISLৰ হিৰো ইণ্ডিয়া ছুপাৰ লীগ খেল চাবলৈ আহিছিল, সেই হতাশ সেই উৎসাহৰ পৰিৱৰ্তে এক হতাশজনক মন লৈ পেলাই নিৰাশজনকভাৱে উভতিছে নৰ্থ ইষ্ট ইউনাইটেডৰ যিসকল ফুটবল অনুৰাগী।